উফ ষ্টেপ বগাই বগাই ভাগৰ লাগি গ'ল আৰু ইয়াত চাওক কেনেকৈ দোকান আছে এইটো এতিয়া আমি ৰখা থাৰ্ড পইণ্ট হয় ইন কেৰেলা খাম আৰু Hello everyone, মই বাৰ্বি এণ্ড ৱেলকাম বেক টু মাই চেনেল আৰু ভিডিঅ'টোৰ টাইটেল দেখি গম পাইছে আজি আমাৰ ডে 2 কেৰেলা টুৰৰ ছেকেণ্ড ডে হয় আৰু আজি আমাৰ প্লেনটো হৈছে মুনাৰ ভিজিট আজি যি কৰিম আমি সকলোখিনি দেখুৱাই যাম আৰু প্ৰথমতে আছে আমাৰ একদম ৰাতিপুৱাই আছে সেইটো হৈছে জীপ চাফাৰী গুড মৰ্ণিং এতিয়া 5:40 আমি একচুৱেলি 5:30 টাইম আছিলে খালি এতিয়া মানে 5:40 হ'লগৈ মুনাৰৰ জীপ চাফাৰীটো আজি আমি কৰিম দেখিছে একদম এতিয়া পোহৰ হোৱাই নাই এতিয়া গাড়ীখন ৰখি আছে এবাৰ গাড়ীখন দেখাই দিব এয়া আন্ধাৰে ভিডিঅ'টো কৰিছোঁ আৰু Adventure mode on. এইখন আমাৰ হোটেল কমপ্লিট মানে অফ ৰোড এয়া চব ৰাস্তা আৰু ইমান সোনকালে উঠা ৰিজনটো হৈছে আমি ছানৰাইজ চাবলৈ আহি আছিলোঁ আৰু এয়া দেখিছে আমি মুনাৰৰ যিটো ছানৰাইজ ভিউ পইণ্ট সেইটো আহি আমি পাই গ'লোহি ইয়াৰ ভিউটো দেখিছে কি সুন্দৰ আৰু ছানৰাইজ এতিয়ালৈকে হোৱা নাই এইখন আমি অহা গাড়ী আৰু এইফালে দেখিছে চব মানুহবোৰ ছানৰাইজ চাবলৈ ৰখি আছে মই এটা এবাৰ গোটেই মানে 360 ডিগ্ৰী এবাৰ ঘূৰাই দিছোঁ ছানৰাইজ চাই আহি পেলাই আমি এতিয়া ছেকেণ্ড মানে যিটো পইণ্ট হয় সেইটো হৈছে এতিয়া আমি এটা ডেমলৈ আহিছোঁ ডেমটোৰ নাম ইয়াত আছে আৰু ইয়াৰ ভিউটো আমি বলক চাওঁ পাছফালে কি ধুনীয়া মানে পাহাৰ আৰু এইটো হৈছে ভিউ আৰু এইটো চাইডে ডেমৰ যিটো মানে ৰিজাৰ্ভ হয় য'ত পানী কালেক্ট কৰা যায় সেইটো আছে পানীখিনি একদম চাফা দেখি বহুত ভাল লাগি গৈছে এইটো এতিয়া আমি ৰখা থাৰ্ড পইণ্ট হয় আৰু এতিয়া আছোঁ আমি পনমুৰি হেংগিং ব্ৰিজত ব্ৰিটিছে বনোৱা হেংগিং ব্ৰিজ ভিডিঅ'টো কৰিলোঁ মই ভাবিছিলোঁ দেই প্ৰথমতে গাড়ীবোৰ কেলৈ ইমান গৈছে যে এতিয়া গম পালোঁ যে এইটোৱে মানে নেক্সট ডেষ্টিনেশ্যন বা নেক্সট পইণ্টটোলৈ যোৱাৰ ৰাস্তা এইটোৱে নেক্সট আমাৰ ডেষ্টিনেশ্যনটো হৈছে ৰিপল ৱাটাৰফলছ আৰু ইয়াত মানে জিপ লাইনিঙৰ এক্টিভিটিজো আছে সেইবোৰো কৰি আছে আমি সেই ৱাটাৰফলটোলৈ গৈ আছোঁ এইবোৰ ইয়াত মানে কোনোবাই খাওঁ বুলি ক'লে ব্ৰেকফাষ্টৰ কাৰণে ৰেষ্টুৰেণ্টো বনোৱা আছে এইফালে নহয় নেকি How much each? 40. 40 now.
ভুলকৈ ক'লোঁ দেই, এজনৰ 20 টকাকৈ। এতিয়া মনটো ভাল লাগি গ'লগৈ মানে। এণ্ড য়েছ, বহুত দূৰ খোজকাঢ়ি আহি পেলাই আমি ৰিপল ৱাটাৰফলৰ যিটো ভিউ পইণ্ট হয় সেইটো আমি ডেষ্টিনেশ্যনটো আমি পাই গ'লোহি। আৰু ইয়াৰ দৃশ্যটো আপোনালোকে দেখিয়ে আছে, কি ধুনীয়া, বহুত ধুনীয়া হয়। আৰু তাতকৈ বেছি যেতিয়া মানে গোটেই ৰাস্তাটোত যেতিয়া আহি থকা যায়, অকল এই পানীৰ শব্দটো যিটো মানে কণ্টিনিউৱাছ মানে শুনি শুনি আহি থকা যায়, সেইটো বেছিকৈ ভাল লাগে। আৰু আমি ঘূৰি আহি পালোহি, আৰু ঘূৰি আহোঁতে বহুত ষ্টেপছ বগাই অহাৰ বাবে অলপ ভাগৰো লাগিলে। আৰু ইয়াত দেখিছে বহুত ধুনীয়া ধুনীয়া দোকান আছে, কোনোবাই কিবা বস্তু কিনো বুলি ভাবিলে ইয়াত কিনিব পাৰে। আৰু এইবোৰ হৈছে জাৰি বুটি বুলি কয় যে, মানে কিছুমান মেডিচিনেল ভেলু থকা প্লাণ্টছ হয়। আমি আহি পালোহি এতিয়া, বৰ্তমান আমি ৰুমত পালোহি। এতিয়া আমি ব্ৰেকফাষ্ট কৰিবলৈ যাম। তাৰ আগতে আমি আঙুৰ খাইছোঁ। কালি আমি বজাৰত সস্তাত পালোঁ। আঙুৰ কিনি আনিলোঁ। আধা কেজিত আমি 40 টকা দি আনিছোঁ। আধা কেজি 80 ৰুপিজ কিলো। চ' ভাল, এতিয়া আঙুৰ খাই লৈছোঁ অকণমান আহি। আৰু চাফাৰীটো বহুত ভাল লাগিলে, যিটো আমাৰ ৰাতিপুৱা যিটো চাফাৰী আছিলে। আমি লোকেল যিটো মুনাৰৰ চাইট চিন সেইখিনি কৰিবলৈ গৈ আছোঁ। ৰাতিপুৱাটো যিটো চাফাৰী আছিলে সেইটো কৰি আহিলোঁ। আৰু মুনাৰৰ এটা ভিউ পইণ্টত আমি ৰখিছোঁ। মই ভিউটো দেখাইছোঁ, কি ধুনীয়া, বহুত ধুনীয়া জেগা। আমি আছো এতিয়া মুনাৰৰ বাগানৰ মাজত। বাগানটো অসমতো আছে। এইটো এটা বেলেগ বিউটি, অসমৰটো এটা বেলেগ বিউটি। এইটো ফেক্টৰীটো দেখুৱাই দিয়া। এইটো ফেক্টৰী। আৰু লাঞ্চ কৰা জেগা বিচাৰি পালোঁহি আমি ইয়াত। কিন্তু এইখন দেখিছে, এখন বটানিকেল গাৰ্ডেন হয়। কিন্তু য'ত আমি লাঞ্চ কৰিম সেই ৰেষ্টুৰেণ্টখন আছে ইয়াৰ ভিতৰত। মই দেখুৱাই গৈ আছোঁ। প্লেচটো খুব সুন্দৰ। বটানিকেল গাৰ্ডেনখনো কোনোবাই চাওঁ বুলি ক'লে চাব পাৰে। আৰু ইয়াত দেখিছে এই ওচৰতে এইবোৰ মানে দোকান আছে। ইয়াত মানে লোকেল অৰ্গেনিক ইয়াৰ যিখিনি প্ৰডাক্টছ হয় সেইখিনি পায়। আৰু ইয়াতো বহুত মানুহ দেখিছে ইয়াত শ্বপিং কৰি আছে। আমিও তেনেকৈ এটা দুটা বস্তু ল'লোঁ। এইবোৰ বাৰু খাইছোঁ, কিন্তু এইটো হৈছে চি ফুড ইন কেৰেলা। খাম আৰু ঠিক আছে। এইটো হৈছে পেপাৰ চিকেন। এইটো পেপাৰ চিকেন।
লাঞ্চ কৰি আমি আহিলোঁ মুনাৰৰ যিখন মানে ফ্লৰিকালচাৰ চেণ্টাৰ। টিকেটৰ যিটো ৰেট হয় সেইটো ইয়াত দেখিয়ে আছে। ইয়াত বিভিন্ন ধৰণৰ ফুল ইয়াত আপোনালোকে দেখিবলৈ পাব, মই দেখুৱাই যাম। এয়া আন্ধাৰো হৈছে আৰু আমি ভাবিছোঁ যে আমি কেইটামান চকলেট খাই যাওঁ। কেৰেলাৰ চকলেটনো কেনেকুৱা হয়, সেইকাৰণে আমি পালোহি মেকোফা চকলেট যিটো ফেক্টৰী হয়। এইটোত আচলতে ইয়ালৈ এইকাৰণে আহিছোঁ কাৰণ আমাৰ যিজন আংকল হয় তেখেতে ক'লে যে চকলেট কিনিবলগীয়া হ'লে এইটো জেগালৈ মানে লৈ যোৱা কথা ক'লে, সেইকাৰণে আমি ইয়াত আহিলোঁ। আৰু ইয়াত একচুৱেলি যিটো চকলেট বনোৱা প্ৰচেছ হয় সেইটো ধুনীয়াকৈ বুজাই দিয়ে। I will explain the process. ये हमारा चॉकलेट फैक्ट्री है। सारा चॉकलेट हमने कोको से बना है, कोको फ्रूट है, कोको फल। इसका अंदर का सीड से, इसका अंदर ऐसे तरह सीड मिलेगा। सीड आप अंदर ये ट्राई करने के बाद आएगा। पहले ऐसे तरह मिलेगा, इसको 1 वीक फर्मेंटेशन करेंगे इसी तरह के एक जार में डालकर। फर्मेंटेशन के बाद सनलाइट में ड्राई करेगा सीड। ड्राई करने के बाद ऐसे तरह आएगा। उसके बाद इसका शेल निकालकर इसका अंदर ऐसे तरह बीन मिलेगा। दिस इज प्योर चॉकलेट। इसका आउटर शेल एबीएस नहीं, ये भी निकालकर ऐसे बीन क्रश करके रोस्ट करेगा। और इसका अंदर परसेंटेज प्योर चॉकलेट है। इसको ग्राइंड करके पेस्ट करेगा, ग्राइंडर में डालकर पेस्ट करेगा। उसके बाद मिक्सिंग करेगा, नॉर्मल मिल्क चॉकलेट का मिक्सिंग होकर उसमें 42% कोको, उसके साथ शुगर और मिल्क काट करके मिक्स करेगा। और इसमें 2 वैरायटीज है, नट्स वैरायटीज और पल्प वैरायटीज, डिफरेंट ड्राई फ्रूट्स और वैसे फिल करेगा। और उसके बाद डार्क चॉकलेट है। डार्क चॉकलेट में शुगर मिल्क कुछ भी नहीं, हेल्थ के लिए अच्छा है, डायबिटिक शुगर। বেলজিয়াম চকলেট ডার্ক হয় 100% ডার্ক চকলেটৰ দাম চাই 1 কেজি 5000 আৰু হে হিটু হৈছে 3000 ये 100 और এটো খাই চোৱাচোন এটো জাগে পুৰা হেৰি হ'ব ये कंप्लीट डार्क মানে ডার্ক और मीठा है এইখিনি অলপ আমি চকলেটছ লৈ ল'লোঁ আৰু এতিয়া ডাইৰেক্ট যাম আমাৰ হোটেল। আৰু এয়া আহি আমি ৰুম পালোহি। গোটেই দিনটো যি কৰিলোঁ আপোনালোকক দেখুৱালোঁ। এয়া চাওক এতিয়া ডিনাৰ ৰেডি হৈ আছে। কাইলৈ আমাৰ প্লেন আছে ঠেকেৰী, মানে ইয়াৰ পৰা আমি ঠেকেৰী যাম আৰু ঠেকেৰীত আমি কি কৰিম, ক'ত যাম, সকলোখিনি মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাই আছোঁ।
চাই থাকিব এণ্ড থেংক ইউ ছ' মাছ ফৰ ৱাচিং আৰু কেৰেলা টুৰৰ যিটো ফাৰ্ষ্ট ব্লগ হয় সেইটো যদি আপোনালোকে চোৱা নাই তেতিয়া আপোনালোকে চাব পাৰিব ডেছক্ৰিপশ্যনত মই লিংকটো দি থৈছোঁ